নীতি আদর্শৰ বাবে নহয়, ভয় ভাবুকি আৰু ক্ষমতাৰ লোভৰ বাবেহে বিজেপিলৈ গৈছে একাংশ কংগ্ৰেছী। মৰাণত এই মন্তব্য বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। তুলিৰাম ৰংহাঙৰ প্ৰসংগ টানিও বিজেপিক কটাক্ষ বিৰোধী দলপতিগৰাকীৰ। বিজেপিৰ শৰণাপন্ন হলে কাৰাগাৰৰ সলনি আসন পায় মুখ্যমন্ত্ৰীৰ কাষত বা হেলিকপ্টাৰত। যোৰহাট সংসদীয় সমষ্টিত বিজেপিৰ নেতাকৰ্মীয়েও গৌৰৱ গগৈক সমৰ্থন দিব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য দেৱব্ৰত শইকীয়াৰ। কিছুমান নেতা আমাৰ দলেৰে এই সময়ত গুচি গৈছে। যিসকল গৈছে তেওঁলোকৰ কেইবাটাও কথা হৈছে। এটা, তেওঁলোকে দুৰ্নীতি কৰি থৈছে এটা সময়ত। সেইকাৰণে আপোনালোকে দেখিছে এতিয়া যে যিটো সুপ্ৰিম কোৰ্টে ৰায় দিব লগা হৈছে ইলেক্ট্ৰেল বন্ড, যিবিলাকে দুৰ্নীতিগ্ৰস্ত কোম্পানী তেওঁলোকে আনকি বিজেপি দলক ঘোচ দি নিজৰ নাম এই ED CBI ইনকাম টেক্সৰ পৰা ৰেহাই লৈছে। ঠিক তেনেকৈ আমাৰ অসমতো আপোনালোকে দেখিব যে মুখ্যমন্ত্ৰীয়ে, উদাহৰণস্বৰূপে তুলিৰাম ৰংহাঙৰ কথা কওঁ, তুলিৰাম ৰংহাঙৰ কথা কৈছিল 2016 চনত যে বিজেপি চৰকাৰ অহাৰ লগে লগে তুলিৰাম ৰংহাঙক জেলত দিব। তাৰপিছত আপোনালোকে এতিয়া তুলিৰাম ৰংহাং ক'ত থাকে চাবচোন, মুখ্যমন্ত্ৰী সোমাই বয়ে হেলিকপ্টাৰত উঠি ঘূৰি ফুৰে। অৰ্থাৎ মুখ্যমন্ত্ৰীক তেওঁ চাগে কিবা উৎকোচ দিলে আৰু তাৰ ফলত এতিয়া তেওঁ জেলত নগৈ মুখ্যমন্ত্ৰী হেলিকপ্টাৰ এখন ছিট পায়। ঠিক তেনেকৈ এতিয়া আমাৰ যিসকল গৈছে, বহু সংখ্যকৰ বিৰুদ্ধে বিভিন্ন অভিযোগ আছে যোৱা সময়ছোৱাত, সেই গতিকে তেওঁলোক গৈছে, সেইটো প্ৰথম। আৰু দ্বিতীয়, কিছুমানৰ এটা প্ৰলোভন দিছে যে অলপ সোনকালে গুচি আহক, আমি কিবা এটা পোষ্ট দিম, কিবা এটা কৰিম। উদাহৰণস্বৰূপে ৰাণা গোস্বামী ডাঙৰীয়া আমাৰ দলত ৱৰ্কিং প্ৰেচিডেণ্ট আছিলে, তেখেতে এতিয়া আকৌ বিজেপিত গৈ ভাইচ প্ৰেচিডেণ্ট হৈছে। ৰাইজে কি, মই বিজেপি মানুহকে কোৱা শুনিছোঁ যে এবাৰ গৌৰৱ গগৈক ভোট দিম, কাৰণ তপন গগৈ ডাঙৰীয়া 2016 চনত বিজেপিত জইন কৰাৰ আগতে যিবিলাক কথা কৈছিলে এতিয়া দেখোন জিভাখন লুটি খাই গ'ল। গতিকে বিজেপি মানুহ, অসম গণ পৰিষদৰ মানুহে কৈছে, ইমান বোলে মুখৰ আগত ইমান মিছা কথা ক'লে ভাল নালাগে, আমি কংগ্ৰেছক সমৰ্থন।